মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোক সকলোকে পুনৰবাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোলৰ এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিবলৈ লৈছোঁ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা এনেকুৱা ধৰণৰ ভিডিঅ'জবোৰ পাই থাকিবা এতিয়া আমি পোনে পোনে প্ৰশ্নটোলৈ আগবাঢ়িছোঁ চোৱাচোন বাৰু যে সম্পদ সংৰক্ষণ পদ্ধতি সম্পৰ্কে চমুকৈ লিখা এতিয়া তোমালোকে জানাই যে সম্পদসমূহ আমাৰ জীৱন ধাৰণৰ বাবে অতিকৈ দৰকাৰী হা সম্পদসমূহ নহ'লে আমি আমাৰ জীৱনটো সুচাৰুৰূপে মানে চলাই নিয়াত নিশ্চয় বহুতো অসুবিধাৰ সৃষ্টি হ'ব গতিকে সম্পদসমূহ আমি সংৰক্ষণ কৰাটো অতিশয় জৰুৰী কথা গতিকে এইনো সম্পদসমূহ আমি কিদৰে সংৰক্ষণ কৰিব পাৰোঁ আমি চাওঁহাচোন বাৰু এক নম্বৰতে এটা উপায় হৈছে বিকল্প সম্পদৰ সন্ধান বিকল্প সম্পদৰ সন্ধানৰ দ্বাৰা আমি কি কৰিব পাৰোঁ মানে সম্পদ সংৰক্ষণ কৰি ৰাখিব পাৰোঁ এতিয়া বিকল্প সম্পদৰ সন্ধান বুলি কোৱাৰ লগে লগে আমি কি বুজো আমি চাবাচোন বাৰু সম্পদৰ বহুল ব্যৱহাৰ হ্ৰাস কৰাৰ এটা উপায় হ'ল সমগুণ সম্পন্ন বিকল্প সম্পদৰ উদঘাটন ইয়াৰ বাবে গভীৰ অধ্যয়ন আৰু গৱেষণাৰ প্ৰয়োজন বৰ্তমান বহুতো বাণিজ্যিক সামগ্ৰীৰ ভাল বিকল্প সামগ্ৰী আছে উদাহৰণস্বৰূপে কপাহী সূতাৰ পৰি পৰিৱৰ্তে সাংশ্লেষিক আহ পেট্ৰল বা ডিজেলৰ পৰিৱৰ্তে যান বাহনত বিদ্যুতৰ ব্যৱহাৰ আদি অনবীকৰণযোগ্য সম্পদ যেনে কয়লা তেল খনিজ সম্পদ আদিৰ অত্যাধিক ব্যৱহাৰ কমাবৰ বাবে আমি সৌৰশক্তি জলবিদ্যুৎ জৈৱ গেছ আদি ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া বিকল্প সম্পদ বুলি কোৱাৰ লগে লগে তোমালোকে এইটো বুজিব লাগিব যে যিসমূহ সম্পদৰ সলনি আমি কিছুমান আন সম্পদ ব্যৱহাৰ কৰি একেই মানে আমি প্ৰয়োজনীয়তা দূৰ কৰিব পাৰোঁ যেনে ধৰা তোমালোকে আজিকালি দেখিছাই যে কি হৈছে ইলেক্ট্ৰিক মানে হেৰি বাইকবোৰ ওলাইছে যে আমি চাৰ্জ দি কি কৰিব পাৰোঁ আমি আজিকালি বাইক চলাব পাৰোঁ তাৰ কাৰণে কি হয় মানে এই তেল পেট্ৰলৰ মানে প্ৰয়োজন নহয় গতিকে সেইটো এটা বিকল্প সামগ্ৰী বিকল্প সম্পদ কেনেকৈ তাৰমানে পেট্ৰলৰ সলনি আমি কি ব্যৱহাৰ কৰিছোঁ ইলেক্ট্ৰিচিটি অৰ্থাৎ বিদ্যুৎ ব্যৱহাৰ কৰিছোঁ এইটো এটা অতি সহজ উদাহৰণ দিছোঁ আৰু এইখিনি কথা আমাৰ এই মানে উত্তৰটো ধুনীয়াকৈ লিখাই আছে যে আমি আজিকালি কপাহী সূতাৰ পৰিৱৰ্তে সাংশ্লেষিক আহ ব্যৱহাৰ কৰিব পাৰোঁ তেনেকৈ আমি অনবীকৰণযোগ্য সম্পদ যিসমূহ আছে কয়লা তেল খনিজ সম্পদ আদিৰ অত্যাধিক ব্যৱহাৰ কমাবৰ কাৰণে আমি সৌৰশক্তি ব্যৱহাৰ কৰিব পাৰোঁ আৰু সূৰ্যৰ যি তাপ বা পোহৰ শক্তিৰ পৰা আমি সৌৰশক্তি লাভ কৰি বিভিন্ন ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ তাৰ উপৰিও জৈৱ গেছ জলবিদ্যুৎ এইবোৰতো আছে তাৰপিছত অন্য এটা পদ্ধতি হৈছে সম্পদ সংৰক্ষণৰ পুনৰাবৰ্তন পুনৰাবৰ্তন প্ৰক্ৰিয়াৰ জৰিয়তে বৰ্জিত দ্ৰব্যক পুনৰ ব্যৱহাৰযোগ্য কৰি কেঁচা সামগ্ৰীৰ ব্যৱহাৰ হ্ৰাস কৰিব পাৰি উদাহৰণস্বৰূপে ব্যৱহৃত পানী বা কাগজৰ পুনৰাবৰ্তন এতিয়া পুনৰাবৰ্তন বুলি কোৱাৰ লগে লগে যিবোৰ আমি মানে ব্যৱহাৰ কৰা সামগ্ৰীসমূহ সেই সামগ্ৰীসমূহ যদি আমি পুনৰ মানে ব্যৱহাৰযোগ্য কৰি তুলিব পাৰোঁ তাকেই পুনৰাবৰ্তন বুলি কোৱা হয় উদাহৰণস্বৰূপে ব্যৱহৃত পানী বা কাগজৰ আমি পুনৰাবৰ্তন কৰিব পাৰোঁ সম্পদ সংৰক্ষণৰ আন এটা অতি গুৰুত্বপূৰ্ণ পদ্ধতি হৈছে অভিযোজন প্ৰয়োজনীয় অধ্যয়ন আৰু গৱেষণাৰ জৰিয়তে উপলব্ধ সম্পদবোৰৰ উন্নত আৰু সাৰ্থক ব্যৱহাৰৰ বাবে বহুতো অভিযোজন প্ৰক্ৰিয়া প্ৰয়োগ কৰিব পাৰি ই কেঁচা সামগ্ৰীৰ অপব্যৱহাৰ হ্ৰাস কৰে আৰু সম্পদৰ উৎপাদন বঢ়ায় উদাহৰণস্বৰূপে ৰাসায়নিক সাৰৰ পৰিৱৰ্তে জৈৱ সাৰৰ প্ৰয়োগ এতিয়া অভিযোজন বুলি কোৱাৰ লগে লগে তোমালোকে মনত ৰাখিবা যে কিছুমান মানে কেঁচা সামগ্ৰীৰ অপব্যৱহাৰ এই প্ৰক্ৰিয়াৰে হ্ৰাস কৰিব পাৰি কমাব পাৰি যেনে ৰাসায়নিক সাৰৰ পৰিৱৰ্তে যদি আমি জৈৱ জৈৱিক সাৰ আমি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে নিশ্চয় মাটিৰ গুণাগুণটো মানে একেই থাকিব বা মাটিৰ গুণাগুণটো বিশেষ নকমায় কিন্তু আমি জানো ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ লগে লগে মাটিৰ যিটো মানে আচল গুণ আছিল ফাৰ্টিলিটি আছিল উৎপাদনশীলতা আছিল সেইটো বহুত পৰিমাণে কমি যায় কিন্তু আমি তাৰ পৰিৱৰ্তে জৈৱিক সাৰ ব্যৱহাৰ কৰি মাটিৰ গুণাগুণ আমি অটুট ৰাখিব পাৰোঁ গতিকে কি বিভিন্ন গৱেষণাৰ জৰিয়তে আমি এনেকুৱা উন্নত আৰু সাৰ্থক ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত কিছুমান সামগ্ৰী আমি প্ৰয়োগ কৰিব পাৰোঁ অভিযোজন প্ৰক্ৰিয়াৰ যোগেদি এতিয়া তিনি নাম তোমালোকে এই নামবোৰ মনত ৰাখিবা নামবোৰ আৰু উদাহৰণৰ সৈতে যেতিয়া কথাখিনি বুজি পাবা তেতিয়া নিশ্চয় তোমালোকে মানে বাখ্যা কৰোঁতেও সুবিধা হ'ব আন এটা অতি গুৰুত্বপূৰ্ণ মানে সম্পদ সংৰক্ষণৰ পদ্ধতি হৈছে বৰ্জিত দ্ৰব্যৰ নিয়ন্ত্ৰণ বৰ্জিত দ্ৰব্যবোৰ সঠিকভাৱে সংগ্ৰহ কৰিলে আৰু বৈজ্ঞানিকভাৱে ব্যৱহাৰ কৰিলে ইয়াৰ পৰা বহুতো নতুন সামগ্ৰী পাব পাৰি উদাহৰণস্বৰূপে কাৰখানা আৰু নগৰৰ নলা নৰ্দমাৰ বৰ্জিত পানীক নিৰ্দিষ্ট বৈজ্ঞানিক পদ্ধতিৰে পুনৰ বিশুদ্ধ কৰিব পাৰি এতিয়া বৰ্জিত যিসমূহ দ্ৰব্য আছে সেইসমূহ যদি আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ নাইবা বৰ্জিত পদাৰ্থৰ পৰা যদি আমি নতুনকৈ বৈজ্ঞানিক পদ্ধতিৰে বৰ্জিত পদাৰ্থবোৰ বিশুদ্ধ কৰি লৈ ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়াহ'লেও নিশ্চয় আমি সম্পদ সংৰক্ষণ কৰিব পাৰিম এতিয়া এই যে পইণ্টকেইটা পইণ্টকেইটা মনত ৰাখিবা বৰ্জিত দ্ৰব্যৰ নিয়ন্ত্ৰণ অভিযোজন এইদৰে আৰু নেক্সট এতিয়া পইণ্টটো হৈছে সম সংৰক্ষণ সম্পৰ্কীয় জ্ঞানৰ সম্প্ৰসাৰণ জনজাগৰণ কৰ্মশালা সম্পদ সংৰক্ষণ ব্যৱস্থাপনা আদিৰ জৰিয়তে দেশ এখনৰ জনসাধাৰণক সম্পদৰ সংৰক্ষণৰ প্ৰয়োজনীয়তাৰ বিষয়ে সচেতন কৰিব পাৰিলে সম্পদ সংৰক্ষণত এক বৃহৎ সাফল্য লাভ কৰিব পৰা যাব এতিয়া নামটোৰ পৰাই তোমালোকে নিশ্চয় বুজি পাইছা যে সংৰক্ষণ সম্পৰ্কীয় জ্ঞানৰ সম্প্ৰসাৰণ যদি আমি কৰিব পাৰোঁ যদিহে আমি বিভিন্ন কৰ্মশালাই হওক বা মিটিং আদি পাতি আমি সম্পদ কিদৰে মানুহে সংৰক্ষণ কৰিব পাৰে সেই বিষয়ক মানে সভা পাতি যদি আমি জ্ঞান দিওঁ তেতিয়াহ'লে নিশ্চয় মানুহে সম্পদ সংৰক্ষণ কৰাত সুবিধা হ'ব এতিয়া নেক্সট আমাৰ সম্পদ সংৰক্ষণৰ পদ্ধতি এটা হৈছে সংৰক্ষণ সম্পৰ্কীয় আইনৰ কাৰ্যকৰীকৰণ সম্পদৰ সঠিক সংৰক্ষণৰ বাবে ইয়াক অপব্যৱহাৰ ৰোধ কৰিবলৈ উচিত আইন থকা জৰুৰী চৰকাৰে এই আইনৰ সঠিক কাৰ্যকৰীকৰণ হোৱাটো নিশ্চিত কৰিব লাগিব আৰু আইন ভংগকাৰীসকল সকলৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব এতিয়া যিসমূহ মানে আইন আছে সম্পদ সংৰক্ষণৰ কাৰণে নিশ্চয়কৈ কিছুমান আইন মানে কি থাকিবই লাগিব আৰু এই আইনসমূহ যিসমূহ সকল লোকে ভংগ কৰে তেওঁ তেনে লোকক কি কৰিব লাগিব শাস্তি প্ৰদানৰ ব্যৱস্থা থাকিব লাগিব তেতিয়াহে সম্পদ সংৰক্ষণ কৰিব পৰা যাব তোমালোকে পইণ্টকেইটা মনত ৰাখিলেও নিজে বৰ্ণনা কৰি ল'ব নিশ্চয় পাৰিবা যদিহে কথাখিনি ভালদৰে বুজি লোৱা এতিয়া আৰু এটা উপায় হৈছে সম্পদৰ সঠিক মূল্যায়ন যিকোনো দেশৰ উন্নয়নৰ বাবে সম্পদৰ সঠিক মূল্যায়নৰ প্ৰয়োজন যেতিয়া সংশ্লিষ্ট কৰ্তৃপক্ষই উপলব্ধ সম্পদৰ পৰিমাণৰ বিষয়ে জ্ঞাত হ'ব তেতিয়াহে তেনে সম্পদৰ সঠিক ব্যৱহাৰৰ ক্ষেত্ৰত আঁচনি গ্ৰহণ কৰিব পাৰিব এতিয়া সম্পদৰ সঠিক মূল্যায়ন বুলি কওঁতে আমি বুজোঁ যে সম্পদটো কিমান মূল্যৱান সেইটো যদি চৰকাৰীভাৱেই হওক বা মানে সেই বিভাগীয় কৰ্তৃপক্ষই ভালদৰে জানি লয় তেতিয়া সেই সম্পদটোসমূহ সঠিক ব্যৱহাৰৰ ক্ষেত্ৰত মানে উচিত আঁচনি গ্ৰহণ কৰিব পাৰে গতিকে সম্পদৰ সঠিক মূল্যায়ন কৰাটোও সংৰক্ষণৰ কাৰণে অতি জৰুৰী এতিয়া চোৱা এইখিনিতে মানে উদাহৰণ এটা যদি দিওঁ আমি আমাৰ কাৰণে বনজ সম্পদসমূহ কিমান দৰকাৰী সেই কথাটো যদি মানে সঠিকভাৱে মূল্যায়ন কৰি ফৰেষ্ট ডিপাৰ্টমেণ্টে কোনো এখন দেশৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে যদি উচিত ব্যৱস্থা গ্ৰহণ কৰে আৰু সংৰক্ষণৰ বাবে উচিত আঁচনি গ্ৰহণ কৰে তেতিয়া নিশ্চয় মানে সম্পদ সংৰক্ষণত সহায় হ'ব আন এটা অতি গুরুত্বপূর্ণ সংৰক্ষণ পদ্ধতি হৈছে উপলব্ধ সম্পদসমূহৰ ভৱিষ্যত প্ৰয়োজন নিৰ্ধাৰণ যিসমূহ সম্পদ আমাৰ মানে আমাৰ মাজত বিয়পি থাকে সেই সম্পদসমূহক মানে ভৱিষ্যতৰ কাৰণে মানে সঠিকভাৱে সংৰক্ষণ কৰি ৰখাটো যে অতি জৰুৰী সেই কথা যদি সুপৰিকল্পনা কৰি লোৱা হয় তেতিয়াহ'লেও সম্পদ সংৰক্ষণ কৰাত নিশ্চয় সহায় হ'ব এতিয়া সম্পদ সংৰক্ষণ লগত জড়িত সংস্থা আৰু সেইবোৰৰ বহুতো কি আছে কৰণীয় কথা আছে সেই বিষয়ে আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম গতিকে এই ভিডিঅ'টোত মই সম্পদ সংৰক্ষণ কিদৰে কৰিব পাৰি সেই পদ্ধতি কেইটামান আলোচনা কৰিলোঁ আশা ৰাখিছোঁ তোমালোকে বুজি পাইছা এই বিশেষকৈ এই পইণ্টবোৰ মনত ৰাখিবা আৰু পইণ্টবোৰ বুজি চাবলৈ চেষ্টা কৰিবা তেতিয়া নিশ্চয় তোমালোকে নিজৰ ভাষাত এইবোৰ বৰ্ণনা কৰিব পাৰিবা কিন্তু এই যিবিলাক পইণ্ট আছে সেই পইণ্টবোৰ তোমালোকে মনত ৰাখিব লাগিব গতিকে আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিছোঁ যদিহে তোমালোকে ভিডিঅ'টোৰ পৰা উপকৃত হৈছা তোমালোকে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি ল'বা এনেকুৱা ধৰণৰ ভিডিঅ'জবোৰ পাই থাকিবা গতিকে ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক অশেষ ধন্যবাদ জনাই আজি মই ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ